নমস্কার, এই মুহূর্তত আহি পড়িছে রাজ্যখনৰ বাবে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ বহু কেইটা খবৰ একেলগে যুগুতোৱা হৈছে। এই মুহূৰ্তত এজোৰা গুৰুত্বপূৰ্ণ খবৰ, ৰাজ্যত আহিছে প্ৰচণ্ড বৰষুণ। ৰাজ্যত প্ৰচণ্ড বৰষুণে কঁপাই গৈছে নিশা, নিশা ৰাজ্যত এজাক ধুমুহা বৰষুণে কঁপাই গৈছে। উৎকট গৰমৰ মাজতেই ৰাজ্যবাসীয়ে যেন সকাহ লাভ কৰিছে, কিন্তু এজাক মাত্ৰ ধুমুহা আৰু বৰষুণৰ পিছতেই গৰমৰ উত্তাপ কিছু হ'লেও কমিছে। উৎকট গৰমৰ মাজতে বৰষুণৰ প্ৰভাৱ, মহানগৰী গুৱাহাটী মহানগৰীত প্ৰচণ্ড বৰষুণ পৰিলক্ষিত হৈছে আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা আৰু বৰষুণে জোকাৰি গৈছে। উৎকট গৰমৰ মাজতে বৰষুণ অহাত স্বস্তিৰ নিশ্বাস পেলাইছে জনতাই। উৎকট গৰমৰ মাজতে এনেধৰণে বৰষুণে অলপ হলেও সকাহ দিছে জনতাক। পৰৱৰ্তী খবৰ, পশ্চিমবংগত বিজেপি প্ৰাৰ্থী আৰু সমৰ্থকক আক্ৰমণ কৰা হৈছে। এই মুহূৰ্তত জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ। ষষ্ঠ পৰ্যায়ৰ লোকসভা নিৰ্বাচনত ভোটদানৰ সময়ত পশ্চিমবংগৰ জামগ্ৰামৰ বিজেপি প্ৰাৰ্থী প্ৰণৱ টুডুৰ এটা দল তীব্ৰ আক্ৰমণৰ সন্মুখীন হোৱাৰ ফলতে তেওঁৰ নিৰাপত্তাৰক্ষী আহত হৈছে। ৰাজ্যখনৰ পশ্চিম মিদনাপুৰ জিলাৰ গড়পেটা অঞ্চলৰ ভোটগ্ৰহণ কেন্দ্ৰত টুডুৱে ভোটগ্ৰহণ কেন্দ্ৰ পৰিদৰ্শন কৰাৰ সময়তে তৃণমূল কংগ্ৰেছৰ কৰ্মীসকলে কনভয়টোক আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন কৰি ভোটাৰক ভাবুকি দিয়া বুলি অভিযোগ উত্থাপন হৈছে। পৰৱৰ্তী খবৰ, ৰাজকোটৰ টি আৰ পি গেম জ'নত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে, যাৰ ফলতে শিশুসহ 24গৰাকীকৈ লোকৰ মৃত্যু হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো, গুজৰাটৰ ৰাজকোটত সংঘটিত হৈছে এক ভয়াৱহ অগ্নিকাণ্ডৰ ঘটনা। টি আৰ পি গেম জ'নত সংঘটিত হৈছে এই ডাঙৰ ঘটনা। অগ্নিদগ্ধ হৈ শিশুসহ 24গৰাকীকৈ লোকৰ মৃত্যু হৈছে, ইয়াৰে 12গৰাকীকৈ শিশু বুলি জানিব পৰা গৈছে। মৃতকৰ সংখ্যা আৰু বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। ইতিমধ্যে 25গৰাকীক উদ্ধাৰকাৰী দলে সুকৰমে উদ্ধাৰ কৰিছে। ঘটনাক কেন্দ্ৰ কৰি এতিয়া দেশজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে। আন এক গুৰুত্বপূৰ্ণ খবৰ হৈছে ৰেডিশ্যন ব্লুট। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী থকাৰ বাবদ পৰিশোধ কৰা নাই 80.6 লাখ কোটি টকা। জনাই আছো এটা গুৰুত্বপূৰ্ণ খবৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হোটেল বিল 80.6 লাখ টকা। ইতিমধ্যে মহীশূৰ পঞ্চতাৰকা হোটেল ৰেডিশ্যন ব্লু প্লাজাই এবছৰতকৈ অধিক সময় ধৰি বাকী টকা ধন আদায় দিবলৈ আদালতৰ কাষ চাপিব বুলি ভাবুকি দিছে। যোৱা বছৰৰ এপ্ৰিল মাহত অনুষ্ঠানৰ বাবে মহীশূৰৰ এই হোটেলখনত আছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দীৰ্ঘদিন ধৰি মোদীৰ থকাৰ ব্যৱস্থাৰ বাবেই 80 লাখৰো অধিক টকা বাকী টকাৰ কৰ্তৃপক্ষই আদালতলৈ যাব পাৰে।